যে মই কোনোদিনে তাইৰ লগত দেখা নাপাওঁ আৰু যদি দেখা পাওঁ তাইৰ লগত লগ হোৱা তোৰ মই হাৰা কিন্তু ঝুনঝুনীয়া কৰিম এই ঝুনঝুনীয়া কৰবি আৰু কি বাকী থাকিল ইমান ধুনীয়া ৰানিং সংসাৰ খানত সেই আৰু চাকো জুই লগাৰ দৰে মোক জুই লগাই দিলি মই তোৰ সংসাৰত জুই লগালো আমাৰ ভিতৰুৱা কথা তাৰ জানা দৰকাৰ নাই নহয় কি কৰবি আৰু হকি হকি বুলি কৈ মই মাথাৰ ওপৰত উঠি গেল তাকিটা মাৰবা নৰ খেত নৰং ভাবিলে কেৱল মাথাটোৱে গৰম হৈ যায় আৰু কি নাভাবি সেইগিলা কথা ভাব নেকি আইঅ কাৰবা এইগিলে গমেই নাপায় নেকি উৰে ডিঙৰ জোৰটো ভালোবো চলাটো কৰো আইঅ ৰহ আৰু কাপোৰ আছে মোটাতকে নমন চিন্তা কৰছা ভাল হৈ যাব আইঅ অ কুপি আছে পাছাৰাটো একলেখান ইনফৰমেশ্যন দিয়া মানুহ মোৰ ৰাখাই আছে কথাটো শুনি মোৰ মাথাটো গৰম হৈ গৈছিল বাৰ যিহে অৱস্থা হৈছিল এই মই তোক আগতে কোৱা নাছিলো সি ভাল ল'ৰা নহয় বুলি এতিয়া নিজে গম পালি নহয় আজিৰ ভিতৰত বাৰ যদি কান্দা কাটাৰ কাৰ্যসূচী বন্ধ নহয় মই কালি কালুৰ ঘৰত যাই আলোক আমাৰ ইয়াতে লৈ আহিম ঘৰলৈ আনি তাক বিয়া পাতি দিবি নেকি নাই নাই এগিলা বিয়া বাৰু নহয় তাক মই লাঠি দি কোবে কোবে উঠে নৰা কৰি দিম তেনেহলে কৰ মই ভালেই পাওঁ এই আবতৰীয়া জীৱবোৰক মই এনেও দেখিব নোৱাৰো এসময়ত মই এখন গাঁৱৰ নাম থকা গোন্ধ আছিলো মোৰ নাম শুনলেই মানুহ ভয় খাইছিল কেঁচ চলিগিলাক আনিলে মাকে কৈছিল হাপা গোন্ধ আছি লগ লগ ফিউজ যায় এই বাহ বাহ বেষ্ট নাম আছিল তোৰ মানিব লাগিব কিন্তু দেই কৈছে ইনিয়া সেইকাৰণেই কৈছো কালো ভাগ্নেৰে অলপ বুজৌ পাই দিয়া চাকৰিটো পাই সি আমাক পাহৰিলি নহয় নহয় এই এইবোৰ খাই পাত ফলা মানুহ বুজিলি খাই পাত ফালিলেও তাক মই কাহৰ কাহিত ফাট খুৱাম তথাপিও এই গাদ্দাৰী মই সহ্য নকৰো নকৰিবি সহ্য নকৰিবি ইনক্লাব জিন্দাবাদ দে ভালকে তাক মচলা এইটো জুকিয়ে থেই ইফালে জুকৰ কামাৰ ইফালে মোহৰ কামাৰ খৰখেনৰ কাণ্ড কেন বলা বস্তুটো নাই নেকি ইয়াতে মই ৰাতিপুৱাৰ পৰা কাম কৰি মৰি আছো চাই কব খাব পৰা নাই পাঠা যে দিব লাগে সেইটো কথা হলি নাজনে খৰখেনত মই চাকৰি হৈছো নেকি শাসন পাঠাৰ খেনত বেলেগে ট্ৰেক্টৰ দি হাল মাৰছে আৰু মোক দিছে বুঢ়া গৰু হাল এখেন তাকে মাৰি আছো মাৰবাই পৰা নাই ফেন বাহিৰ হৈ গৈছে ইফালে আজুলি নাহাখ্যা কি লৈ আইছা অ কিছু ৰ ঐ আজুলিয়া হা ভৰিখন হুমে হুমে যায় বকাত ঐ তুই কোডালটো লৈ আহিলি যে খা বস্তু একো নানলি দেখোন খাও খা বস্তু একো নাতলাক মই কদল খান্দি পঠাইছি আৰু তোক আলি কাটবা দিছি কি আলি কাটবা দিছি ৰাজ্যৰ মানে জলপান খাই আছে পাথৰত আৰু মোক আলি কাটবা দিছে তাত কি পাগলা হৈছে নেকি খাও ইমান বকা চকা লাৰি আছা ইথেন খাবা নালাগে দে ৰাতিপুৱাৰ সময়খিনি গেলে ডাইৰেক্ট তাই দিপৰা হামলা হামলি মাৰি দিবি ঐ এটা ঘোষা মাৰিম গুম পাই যাবি মই ইয়াতে কুস্তু কাম কৰা নাই নেকি পিছটা বাৰী ঘুমাই আছো নেকি মই গৰুটো তাৰ পিছে পিছে নেজগাল পাইকে পাইকে মাত্ৰ তিনি ঘণ্টা খোজকাঢ়াটো বকাত কি টান কাম খোজ কাম না তুই কৰিব পাৰবি ঐ পাৰবি তই কৰিবা কৰ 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 তই নুখ ৰাখিও মই বহি থাকো হেই ইমান সহজ কাম মই নকৰো তই কাম কৰিব ফাৰাখি গৰু দানা খোৱা দি খাবাহে জানা থই অ হকি কাকা উল্টা পাল্টা কথা নকবি অ মাথা গৰম উঠি যায় মই হইনা দোকানত যাব পঠাইছি সেইটো কি কাম নহয় নেকি থৈ দি তোৰ সিটো কাম পেটৰ ভোকত নাৰি ছিঙি যাওঁ লাগছে আৰু কৈ ইয়াতে তোৰকো কৰবা আইছা যা য'ত যাব আইছা তাতে যা অ মই যাবাই আইছো আপুনি বহি দাপ নাগে কাম কৰক মই যাওঁ ঐ তুই নুকুলিও মই কাম কৰিম যা অ কৰি থা কুঠা খোবা আইছে বকা দিবেন ভাল লাগে ঐ মোৰ ৰাখো ইফালে হালো মারবা লাগবো আলিও দিবা লাগবো মারায় যাবা লাগবো কোন বাড়ি না গুম পাইছো মই হুই এনকা কাম করি মরিম কে মই একু খামে নুখরু বুহি থাকিম টাইমত জাম ঘরত আরো খাম ই ফাগলা পাইছে মই এইয়া এইয়া মই দেখিলো বুলিহে
দুখ পালে নেকি বাউ? একেবাৰে কঁকালটো ঠনঠনাই কৈছো। ডাঙর ভনি মূর হবই। ও পরিষ্কার অ চাও নাও মান বাইরত উলে আসুন। ও এটা মই যাব নোৱাও দে, মই হিতাপ কৈ আতু আইব নরা র তু কাজি মই তই ঘৰত যাই মাইক কি লৈছিলি কচোন? কি কইনো মই? কি কৰিলো মই? নাজনা বাউজুৰ পাইছা মুখ আকৌ নাজনা জিভিয়া খাতা। তই মাইক কি কৈছিলি? মই বোলে দোকানত বহি বহি আপিৰ লগত কথা পাতো, আপি চাই থাকো, এইগিলা কথাটো শুনি ক'ব লাগিছিল। মই কঠিনো নেকি? কেতিয়াবা কঠিনো পাহৰিলো নহয়। হয় নেকি? ৰ তোক মই আজি ভালকৈ মন পেলাই আছো ৰ। তোৰ কাৰণে মই ঘৰত কিমান জ্বালা খাইছো মইহে গম পাইছো। জানুমানিক আজিয়া পা মই এনেকুৱা কেতিয়াও নকওঁ, মই শপত খাই আৰু কিমান শপত নাখা, যিমান শপত খালেও তই বাৰে বাৰে আকাটা ভুলুকে কৈ থাকা। মই কথাকে কৈছো, এবাৰ পাওঁ মই এনেকুৱা ভুল কেতিয়াও নকওঁ, এয়া থাক এয়া মোৰ জন্মথনি শপত খাই কৈছো। এই কুকুৰ শপত খাবা এতিয়াও এৰা নাই, চাও এইবাৰ উপায় আৰু যদি তই আৰু এনেকুৱা ভুল কৰা নহয় দোকানৰ পৰাই তোক খুলি দিম দিনে, লগতে তোক মই জাগাতে আন্দোলন কৰি দিম। অ যি কয়া কৰিব, উপায়তো নাই। মিছাতে ভাগাৰ লগে মল্লুক কোটাই পেঞ্চন লেতৰা হৈ যায়। অপতেন মানে আন্ডা গাউন মানে কিনো বুঝা পেনা কখন বুঝা কবা লাগবো। র কই শুনো, কই কই শুনো, তো সিধা কথা গিলা হচ্ছ করবা বিরাতা। আমি তোর কি খাই লই আছো হ্যাঁ, আমি যে তোর সব দায়িত্ব লবা লাগবো, বিয়া পাতি দিবা লাগবো, ঘর বাঁধি দিবা লাগবো। বা ওখানে বিরাত ডাঙর কথা করে দিয়ে ছয় কোঠাকার পুরা সিধা বুকুট লাগে গেছে, কিবা কলি যে পুরু পুরু লাগে গেছে জানা না। মা কথা মার্খা কথা নকবি, কলি মোর হাত ঘুরি পিড়ি পিড়ে আহে ও কিয় পিড়ি পিড়ি উঠে এ দিপরা উঠে গা কমুঠি মোর এনকে হয় মারামারি নালগার আগতে খাল ফেলে কই দিছু খরন যাও। ওই মার্কি লোক খাপলা আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, মাদার হরলিক্স, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, পার্লে হাইড অ্যান্ড সি, প্রেগা নিউজ, প্রেগনেন্সি ডিটেকশন কিট, ফ্লাই, ইয়াত আছে স্টাইল, গুড নাইট ফার্স্ট কার্ড, অব মচ্চর হোঙ্গে, ফটাক সে ফুর, স্ন্যাপডিল, আনবক্স ফ্যাশন, আনবক্স জিন্দগি, আর আইডিয়া 4G। কেনেকে কাম করব লাগলে একদিন মারা যা তো খাটাং। বেলেগর ঘৈণীয়েকে জলপান লৈ পাথারত গেছে, মোর মুখ কুনি আছে হা? আই হকি রসুন রা, তুই কাট মারি কথা তো কলি যে আকো কাট মারার দরকার নাই, সিধা কথা ক মানু মই। তোর সিধা কথা গিলা সহ্য করবা বিরাতা, আমি তোর কি খাই লই আছো হ্যাঁ, আমি যে তোর সব দায়িত্ব লবা লাগবো, বিয়া পাতি দিবা লাগবো, ঘর বাঁধি দিবা লাগবো। বা ওখানে বিরাট ডাঙর কথা করে দিয়ে ছয় কোঠাকার পুরা সিধা বুকুট লাগে গেছে,
কিবা কলিজাটো পুরু পুরু লাগি গৈছে জানা না গরম চা পানীৰ দৰে খটখটকে খালি কলিজা পুৰবই হ'ব মোৰ কথাটো চিন্তা কৰিব নালাগে জি দেখছো মোৰ কাৰণে ভাল চিন্তা কৰা মানুহ নাই সব স্বাৰ্থপৰ আমি কি স্বাৰ্থ আদায় কৰিলো হা তোৰ পে কি স্বাৰ্থ আদায় কৰিলো আমি দেখাই দেখি আছে নহয় এই ভগৱানটোৰ ওপৰত কোনো একুলুখ বানৰা হিৰিহীন কথা দিছোন এ হ'ব যাও এ পেট বহাকো বাৰ কাম কৰবো এটা খাবো দহ বাৰ তহঁত সব সপনীয়া খেদব লাগবো মই আজিকালি মানুহগিলা সব মুখা পিন্ধা বাহিৰত এটা ভিতৰত বেলেগ এটা এই কালুক মই ভাল লৰা বুলি ভাবছিলো জানছানা আজিকালি দিনৰ মানুহ চিনবা নৰি ভগৱানে যি কৰে ভালৰ কাৰণে কৰে দে বাবা অ ঠিকেই এই মেলৈ কিন্তু আমাক বাৰে বাৰে বিপদৰ পৰা বচাই আছে দেই সি নোকোৱা হলে খাপলাৰ সখীয়েকৰ কথাটো আৰু কালুৰ চৰিত্ৰৰ কথাটো আমি গমেই নাপালোঁ হয় অ সি এটা চাৰাপ খাব আহি আহি অ আমাৰ ঘৰৰ মানুহৰ দৰেই হৈ গৈছে আৰু সি আমাক বিপদে আপদে খবৰ লয় সহায় কৰে সেইকাৰণেই তাক ভাল লাগে তাকে সেইবোৰ বাৰু কথা বাদ দে ঐ বাবা আজি বতৰটো বৰ সেমেকা ঐ তাতে ৰামহৰি বজাৰো আছিল অ সেইকাৰণে তই গাহৰি খাব মন গৈছি কথাটো যে বুজি পাইছা এনেকা বতৰত খাব বিচৰা বস্তুটো যদি খাব নাপাওঁ মোৰ মাথাটো কিবা টিঙিচকে মাৰে টিঙিচকে মাৰা মাথাটোক তোক বুজা এই বাপেৰা জীয়াই থাকাক লগি তই ভাল পোৱা বস্তুটো খাব নাপাকে কেতিয়াও নাটখা যা তেনেহলে জলদি বজাৰতে যা অ যাং ৰ যাং ঐ তই মনা শুন আৰু এই পইচা কেইটামান লৈ আহ হ'ব দে মই আনি আছো অ যা যা মই হেই হাত ভৰি দুখনকে ধুই আহোঁ অ উল্লালা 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 খাপলা কাকা মোৰ নিজা কাকা উল্লালা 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 ঐ বান্দৰ মুৱা কি চাইছা মানুহ দেখা নাই তুমি হা চাইছো তোর বডিটো চাইছো মই মারি তো কেনে হেল্প করি দিছো তাকে চাইছো মা কুছ মারখা কুঠা নুকুবি কুলি মোর হাত ভুরি পিরপিরে আহে ও কি পিরপিরি উঠে এ টিপরা উঠে গা কো উঠি মোর এন কে হয় মারামারি নালগার আগটে খালবেলে কই দিছো খর যাও ও মারকিলো কই মই মারা বলে তা সাবি কিন্তু আজি মই চিন্তা দছো কেনে কাজ করবা মন না সকাই নলবি মাথা বিয়া হই যাবো আরো লাগি পামু ও মই গম পাই গেলু তই মই ভয় কথা হই না বেসন দে ওই মোর ভয় তে অল্প পিড়ি সঙ্গ পিড়ি হই না আই আই ইমান বুকছু মই সব বস্তু বুকছি মোর এটাই গুপা নাই জি মনটু হল না ইটা তো মোর মাথা নাকে বিয়ার পে যা হই নি কি দাবা লাগে মই কি জান তুই যা মই কি জান তুই যা তুই যা তুই যা তুই যা তুই যা ওই এই গেলি না ওই জাম বলি শুনে শুনে ও পাত্র দস্তিয়া মোক বিরাট ভয় কর লাগে মত তো পারি গা র পাত্র দস্তি মোক সসাকে ভয় করলা না হিয়ার সসাকে টেনশন হইছে না হয় ভয় করছে আছে যদি তো মাই দি পালি দি এই স্টপ স্টপ র ঘটনা কি এনেকৈ আগবেদি ধৰিছো যে ঘটনা কি মানে মই একলে কি শুনছো তই বোলে বিয়া কৰবাত লাগি কৰবাত বেলেগ আপি চাবা গৈছা কথাটো হয়নে এইটো আচলতে কি জানো আমাৰ আলুৱে চু কৈ যে কৈছে তই চাবা নেকি গোটেই আলুৱে তোক জোৰ কৰি দেখুৱাব কথাটো শুনি বেলে বাইক ইমান দুখ পাইছি জানা কান্দি কান্দি চকু ফুলে কঁঠাল গুটি ইয়ান কৰিছি নাখে নলে পোকে কিনে গেছি কি কৈছ মই এনেকুৱা কোৱাত বাই ইমান দুখ পাইছে অ কি ননচেন্স মানুহে তই এনেকুৱা এজনী গাৰ্লফ্ৰেণ্ড থাকোঁতে তই আৰু বেলেগক বিয়া কৰবা যা অ কথাটো তেনেকুৱা নকৰো হেপা কিমান দিন তো বাইৰ কাৰণে ৰখিলো পিছে কি কৰিবি তো বাইৰে বাহনা বনাই বনাই বিয়াখন পিছুৱাই পিছুৱাই মনটোকে কিবা ডেমেজ কৰি পেলালে ও হ'ব এতিয়া তোৰ ডেমেজ মনটো অলপ চাৰ্জ দিলো যৌ আগবাৰ বাক দেখা কৰিয়া বাইক ইমান দুখত আছে এতিয়া যাব নোৱাৰিম নহয় হেপা মানে অফিচৰ টাইম হৈছে নহয় আৰু এটা কথা নহয় আজিকালি চৰকাৰে যিহে নিয়ম কৰিলে সময়মতে গৈ যদি অফিচ নেপাংগে ছমাহ চাই চাকৰি চেটেপ কৰি পেলাব দে দে যা তেনেহলি অফিচৰ পৰা আহি আকপাক সোমাবি সোমাম বাৰু দে কিমান আৰু টেনচন ল'বি বায়ে তেনেকৈ থকা বুলি গম পায় মনটোৱে কিবা বেয়া লাগিছে অ অফিচত আজি মনেই নবহিব যেন পাইছো হ'ব দে মন বহিবি কিবাকে ঐ তই নাক লাগি নহয় বাই আকৌ নাখে আহোঁতে অফিচৰ পৰা কিবা এটা লাইট বস্তু খাবাক লাগি লৈ আহিবি হা হ'ব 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 দে চিন্তা কৰিব নালাগে আচলতে কি জানো সৌ পাই মানুহলৈ বস্তু আনি মই বেয়া মানে ভালেই পাওঁ দে দে লৈ আহিবি যা নমস্কাৰ
উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই চেনিয়েলৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াভাৱে অংশগ্ৰহণৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে প্ৰতিযোগীসকলৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত হ'ব লাগিব আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। কি দিব জনা গৈছে আপোনাৰ দেখি মম পিতেক, সেইকাৰণে একো নকয়, মুখনে মাইনে হয়। হেনে এনেকে কিয় কহ পৰিষ্কাৰ, তোৰ মই মায়েৰে দৰে নহয়, মা দহে কিন্তু কথা কথিকেতো মা নহয়, মোক মাই থৈ দিতা আৰু তাৰ আপোনাক মই কথা কৈহে যাম। কি কথা অসভ্য নীলাজ, তোৰ তাত মান সন্মান বোলা বস্তু নাই, শিক্ষা দিম দে। কি দিব জনা গৈছে আপোনাৰ দেখি মম পিতেক, সেইকাৰণে একো নকয়, মুখনে মাইনে হয়। হেনে এনেকে কিয় কহ পৰিষ্কাৰ, তোৰ মই মায়েৰে দৰে নহয়, মা দহে কিন্তু কথা কথিকেতো মা নহয়, মোক মাই থৈ দিতা আৰু তাৰ আপোনাক মই কথা কৈহে যাম। কি কথা থানো দাদাই দে, কথা কথিকে এইটো নিথনি ভান পাইছে, দোকানখনত বহি পেলাই দে না তেনেকে ঠাই থাকে। এ পৰিষ্কাৰ, তই সঁচা কথা কৈছা না, মই চোন সি সোধাওঁতে সি সেইটো মিছা কথা বুলিহে কয়। অ থানো দাদাই দে, মা খোৱা ভয়ত কতনো সঁচা কথা ক'ব, মিঠা বুনিয়ে ক'ব হয় না। ঠিক আছে, সি আজি ঘৰক লগি আহা, মই মাৰি হলিও তাৰ মুখেদি সঁচা কথা বাহিৰ কৰিহে। ঘৰখনত এনেই লেঠাই লগ নেৰা হৈছি, সি আৰু এথান আপি ভাল পাই লেঠা লগাবা গেছি। অ আপুনি যি কয় কৰিব, মোহনে গাত একো দুখ নাই, আপুনি খালি মোক কথা নকব দেই। অ হ'ব দে নক, এর পিছত যদি তোক মাৰে তই আহি মোক কবি, এথান তই যা। অ দাম নহব, মই ইমানটো দৈ দৈ আহিছো, পেটৰ ভিতৰত একেবাৰে নিগনিয়ে দৰ ধাপনা কৰি আছে, মই কিবা এটা খাইহে দাম, বিয়াৰ ভোক লাগিছে মোৰ। অ পেটে থৈ দিয়া বস্তু, ভোকটো লাগি থাকে, মই কৰিম কি এতিয়া। হ'ব দে বহ, মই কিবা এটা আনি আছো তোক লাগি, মই আনক আনক, আইটো তেতিয়া মই কিবা এটা খাই পিনে দাম আও। আজি কিন্তু মোক ভাত খাওয়ার সাহস দিমা দিব লাগবো, দেখা না মই কিমান দুর্বল হয়ে গেছো। ও মোর নামা জয়টো একদম দুখে লাগিল, আৰু এটা কথা কিন্তু, আজি হাঁহৰ কণী খাই উঠাৰ পিছত মুৰ্গী মাংস খাবা দিবি না বাবা? কিয় নিদিম, কি খাবি কচোন, তই যি খাবি তাকে দিম বাবু। তো হে প্রভু, আমার কুকুর পুরা ইমান ভাল, ইয়াক যাতে সোনকালে জম্পুরি লৈ যাওয়া, ও নহয় লৈ না যাবি প্রভু, চাংসু মা টাঙ্গা হু। হে তিলে কি করে কি করে কি করে, আই ও ভাত অভ্য নীলাজ, তোর কাছে মান সম্মান বলে বস্তু নাই, লাশন বলে বস্তু নাই, মা কসম মো গালি পারছে, মো বিয়া পাওয়া নাই দে, কুকুর হে গালি পারছে, মা কসম ইয়ে বেঙ্ক যদি গালি পাল্লা হয় এক পুরি মারি দিলু হয় ময়ো। কুকুর পুরা পইচা দিয়া গোটেই কিনি আনি দিওঁ।
নিজে হুহুৰ হৰ নিজে মাছ মাংস কোনি কিনি খাবা লাগে ইমান উপমান নিজৰ জাককে খুবা নৰাটো হা তোৰ জেৰে মই কোটো ভাল ভাল বস্তু খোৱালু খোৱাটো দূৰৰে কোঠা কোটো কাপোৰ কানি দিছো ময়ো এই বিয়া পাতে নিজৰ তিৰে নিজে খোৱা লাগিব নিজে পিন্ধাবা লাগিব তো বহুত খোৱালু হাপৰাৰ গুষ্টি মাৰি পেলাইছো মই বুজিবাইছা এক টকা ইনকাম কৰিব নোৱাৰা আৰু খালি সদায় মাছ মাংস লাগে দে পইচা দে মই বজাৰ কৰি আনো দুটা পৰিয়াল মই পুহি থাকিব নোৱাৰো হা দুটা পৰিয়াল দুটা পৰিয়াল কেনেকৈ হলে জিলেবিচোন তোৰ হে জিয়াৰে তোৰ হে ফুকাছা মই হে একলাই ও এটা মানুহকে তই খুৱাব নোৱাৰা ইমান কমজুৰি তই হা লাজ নাপা নাখাং তোৰ ঘৰত নাথাকো মই আজিকালি ভিতৰত ওলাই যাম ময়ো যা যা আজি যা জিলাপিক লগত লৈ যাবি খাপলাঙৰ ঘৰত থাকে নধামোৰ শকৰবান ঐ কোঠা হদলৈ বুবি জোটা মূৰ্খা মোৰ নাম না কি গেষ্টিকহে মোৰ নাম যাম মই কিয় নাযাম গিলিও তোৰ জিলাপিক নিনো ঘৰতে থৈ যাম বেংৰা বুলি ভাবছি মোক চাহাব নিচিনা মই আৰু এটা বিয়া পাতি মোক নমস্কাৰ উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই চেনিয়ালৈ আহিছো এটি সুখবৰ পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াভাৱে অংশগ্ৰহণৰ সুযোগ লাভ কৰিব এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে প্ৰতিযোগীসকলৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত হ'ব লাগিব আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ মই জানো ধং নাই বুলি সেইকাৰণে মই ধং নহ তই মোক কৈছা আজি তই মোৰ জীৱনটো ধ্বংস কৰিলি তই যদি মোৰ বাই নহয় বেলেগ হলিহে তোক দুই টুকুৰা কৰি মই নদীত ভাহে দিলো খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া মাডাৰ হৰলিক্স এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক পাৰ্লে হাইড এণ্ড চি প্ৰেগা নিউজ প্ৰেগনেন্সি ডিটেকশ্যন কিট ফ্লাই ইয়াত আছে ষ্টাইল গুড নাইট ফাৰ্ষ্ট কাৰ্ড অব মচ্চৰ হোংগে ফটাকছে ফুৰ স্নেপডীল আনবক্স ফেশ্বন আনবক্স জিন্দগী আৰু আইডিয়া 4G